খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল। মই আজি আপোনালোকক এটা চেণ্টাৰলৈ লৈ যাম, যিটো আমাৰ গুৱাহাটীত কটাবাৰীত বালাজী মন্দিৰ আৰু বিটি আই এছ বি টিৰ কাষত আছে। সেইটো হ'ল মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ। তাত আপোনালোকৰ ফুডৰ এক্সপ' চলি আছে। বলক তেন্তে মোৰ লগত। ये हमारे अर्जेंट भैया है, वो अभी प्रेजेंटेशन करेगा। हाँ देखो, পিছত চাওঁ নেকি? পিছত যাওঁ। মই খাই দেখোঁ। আমি এক্সিট হৈ ওলাই আহিলোঁ বাহিৰৰ ৰাস্তাৰে। পিছফালে মোৰ দুটা বডিগাৰ্ড হোৱা নাই। এতিয়া আমি গৈ আছোঁ বালাজী মন্দিৰ চাবলৈ। ইয়াৰে ওচৰত আছে বালাজী মন্দিৰ। বলক আমি বালাজী মন্দিৰটো চাওঁ।
কাগজ হবে হেৰি হেৰি দিব পাৰিম চানা ভাজা দিব পাৰিম এক মাখা আছে কাগজ চানা ভাজাৰ বেলা হ'ব এই দিনে আমি 10 টকাৰ চানা ভাজা লাগিব বুঝিছো ন এইটো এটা আমাৰ পাত্ৰ আহি গ'ল মমো খোৱা পাত্ৰ।